Welcome to Chaitanya Vlogs আৰু Chaitanya Vlogsত মই আজি আপোনালোকলৈ লৈ আহিছোঁ এটা ৰেচিপি আৰু সেই ৰেচিপিটো কি আহক চাওঁ। Hey friends, যোৱাবাৰ মই আপোনালোকৰ লগত মেংগো শ্বেকৰ ৰেচিপিটো শ্বেয়াৰ কৰিছিলোঁ আৰু আপোনালোকে খুব লাইক কৰিছে, কমেণ্টছ দিছে, মোৰ ভাল লাগিছে আপোনালোকৰ লাইকছ আৰু কমেণ্টছবোৰ পালে। তো মই আজি আপোনালোকক আৰু এটা ৰেচিপি দিব ওলাইছোঁ। সেই ৰেচিপিটো হৈছে চকলেট শ্বেক আৰু চকলেট শ্বেকৰ ৰেচিপিৰ কাৰণে মই প্ৰথমতে লৈছোঁ চকলেট চিৰাপ, যিটো মাই ফ্ৰেছ চকলেট চিৰাপৰ এটা চিৰাপ লৈছোঁ। লগত লৈছোঁ চকলেট চিপ্ছ, যিটো আপুনি গাৰ্নিচিঙৰ কাৰণে ইউজ কৰিব পাৰিব। আৰু লগত লৈছোঁ আইচ, যিহেতু গৰম দিন তো আইচ লাগিবই। আৰু লগত লৈছোঁ এগিলাছ গাখীৰ মিল্ক, আৰু তাৰ লগত মই চেনি লৈছোঁ। মই পাউডাৰ চুগাৰ লোৱা নাই, তো নৰ্মেল চেনি লৈছোঁ। তো এতিয়া মই আৰু লগত লৈছোঁ মিক্সিৰ জাৰ। তো মই আপোনালোকক দেখুৱাই আছোঁ যে কেনেকৈ চকলেট শ্বেক বনোৱা যায়। তো ফাৰ্ষ্ট আমি কৰিম কি, গাখীৰটো মিক্সিৰ জাৰত দি দিম। এয়া মই মিক্সিত দি দিলোঁ। লগত মই দিম আইচ দুটা বা তিনিটা। আপোনাৰ ঠাণ্ডাটো নিজৰ অনুসৰি আপুনি লৈ ল'ব। এতিয়া মই এই গাখীৰত দি দিম আপোনাৰ চকলেট চিৰাপ। তো চকলেট চিৰাপটো আপুনি নিজৰ অনুসৰি দিব। মই জোখটো আপোনাক চামুচ বা খপত লৈ পেলাই আপোনালোকে দিব। তো মই আপোনালোকক জাষ্ট দি পেলাই দেখুৱাইছোঁ। আৰু লগত দিম মই চেনি 2 চামুচ। চকলেট চিৰাপটোত অলৰেডি মিঠা থাকে, কিন্তু তথাপিও মিঠাটো অকণমান কম হ'ব পাৰে, সেইটো কাৰণে বেলেঞ্চৰ কাৰণে মই চেনিটো দিছোঁ। তো এতিয়া মই চকলেট চিৰাপটো মিক্সিত গ্ৰাইণ্ড কৰিম। তো আৰু এতিয়া মই গ্ৰাইণ্ড কৰিম। অলপ টাইম গ্ৰাইণ্ড কৰাৰ পিছত আপুনি চাব যে কালাৰটো কেনেকুৱা আহিছে। তো কালাৰটো অকণমান লাইট হৈছে, চ' মই আৰু অকণমান চিৰাপ দি দিম। ইয়াৰ কোনো জোখ নাথাকে যে কিমান দিব লাগিব, সেইটো নহয়। এগিলাছত যিমানখিনি আপোনাৰ কালাৰটো অলপ চকলেটি হ'লে আপুনি গম পাব যে বস্তুটো কেনেকুৱা ধৰণৰ হৈছে। আমাৰ চকলেট শ্বেক অলমষ্ট ৰেডি। তো কেনেকৈ ছাৰ্ভ কৰিব লাগে, ফিনিচিংটো আপুনি কেনেকৈ কৰিব, তো মই আপোনাক দেখুৱাই আছোঁ। প্ৰথমতে আপুনি আইনাৰ গ্লাছটোত চকলেট শ্বেকটো আপুনি অকণমান ঠিক তেনেকুৱা ধৰণে দি দিব, যাতে দেখিবলৈ চকলেট শ্বেকটো ভাল লাগে। কেনেকৈ দিছোঁ, আপোনালোকে গ্লাছটো অকণমান ঘূৰাই ল'ব, যাতে চকলেট চিৰাপটো স্প্ৰেড হৈ যায় গ্লাছটোত, আৰু চকলেট শ্বেকখিনি ঢালাৰ পিছত যাতে দেখিবলৈ গ্লাছটো ভাল লাগে বাহিৰ চাইডৰ পৰা। আৰু এতিয়া মই চকলেট শ্বেকখিনি গ্লাছটোত ঢালি দিম। এতিয়া আপুনি চাব যে ইয়াৰ ওপৰত মই এই চকলেট চিৰাপটো দি ডিজাইন কৰি দিম। আৰু লগত দিম মই চকলেট চিপ্ছ, আৰু তাৰ লগত সোমোৱাই দিম এডাল ষ্ট্ৰ'। আমাৰ চকলেট শ্বেক ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি। তো আপোনালোকে চাই থাকিব চৈতন্য ব্লগছ, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰিব। যদি মোৰ ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। তো আজিৰ কাৰণে বাই বাই।